পুনৰস্বাগত মাতৃ মাছলৈ। মুম্বাইৰ কুৰলাৰ এল টি টি ষ্টেচনত ভয়ংকৰ অগ্নিকাণ্ড। লোকমান্য তিলক টাৰ্মিনাছত বিধ্বংসী জুই, প্লেটফৰ্ম একৰ কেণ্টিনত জুইৰ সূত্ৰপাত। বিধ্বংসী জুই দেখি আতংকিত হৈ পৰিল ৰেল যাত্ৰী, সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক। অগ্নিনিৰ্বাপক বাহিনীয়ে অৱশ্যে নিৰ্বাপন কৰিছে জুই। এয়া হৈছে মুম্বাইৰ কুৰলাৰ এল টি টি ষ্টেচনৰ খবৰ, য'ত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হ'ল। লোকমান্য তিলক টাৰ্মিনাছত বিধ্বংসী জুই, প্লেটফৰ্ম একৰ কেণ্টিনত জুইৰ সূত্ৰপাত ঘটিল। এয়া দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। বিধ্বংসী জুই দেখি আতংকিত ৰেল যাত্ৰী আৰু সৌভাগ্যক্ৰমে হতাহত নহ'ল বা কোনো লোক অগ্নিদগ্ধ নহ'ল। দৌৰা ধপৰা লাগিছিল একাংশ লোকৰ মাজত, অৱশ্যে সেই দৌৰা ধপৰাটো কোনো লোক আহত হোৱা নাই, সেইটো সৌভাগ্যৰ বিষয়। পাছত অগ্নিনিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰিছে জুই, কিন্তু দৃশ্য অতি ভয়ংকৰ আছিল। জুইলালিহান শিখা দেখিবলৈ পোৱা গৈছিল মুম্বাইৰ কুৰলাৰ এল টি টি ষ্টেচনত। আৰু বাতৰিখিনি সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। সমূহ সংগ্ৰহ কৰিছে। লক্ষণীয় হ'ব যে পৰৱৰ্তী সময়ত কোনে কোনে আবেদন পত্ৰ গ্ৰহণ কৰে, যিহেতু ইতিমধ্যেই পোহৰলৈ আহিছে যে চৰ্চালৈ আহিছে বহুকেইটা সমষ্টিৰ নাম, আৰু এই সমষ্টিসমূহত কংগ্ৰেছৰ বহুকেইগৰাকী হাই প্ৰফাইল নেতাই প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে। কিন্তু এতিয়ালৈকে তেওঁলোকে আবেদন পত্ৰসমূহ সংগ্ৰহ কৰা নাই। আৰু উল্লেখ কৰিব পাৰি যে বহু চৰ্চিত নগাঁও আৰু কাজিৰঙা এই দুয়োটা সমষ্টিৰ বাবে কিন্তু এতিয়ালৈকে কোনেও আবেদন পত্ৰ সংগ্ৰহ কৰা নাই। এই দুয়োটা সমষ্টিৰ বাবে কংগ্ৰেছৰ ভিতৰচৰাতে দুটাকৈ মতত উপনীত হৈছিল কংগ্ৰেছীসকল। কাক দিব কাক এৰিব তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছিল, আৰু কংগ্ৰেছৰ ভিতৰচৰাতে বহু চৰ্চা চলি থকা বুলি পোহৰলৈ আহিছিল। গতিকে কাজিৰঙা আৰু নগাঁও এই দুটা বহু চৰ্চিত সমষ্টিত কোনে কোনে প্ৰাৰ্থিত্ব পাব বা আবেদন পত্ৰ সংগ্ৰহ কৰিব সেয়া নিশ্চয়কৈ লক্ষণীয় হ'ব। আৰু এই কথাই বহুতো স্পষ্ট কৰি দিব যে নগাঁও আৰু কাজিৰঙাত এইবাৰ কোনে কোনে প্ৰাৰ্থিত্ব আগবঢ়াব কংগ্ৰেছৰ পৰা। সমাগত লোকসভা নিৰ্বাচন, আৰু এই লোকসভা নিৰ্বাচনৰ বাবে এতিয়া কংগ্ৰেছৰ আবেদন পত্ৰ সংগ্ৰহ প্ৰক্ৰিয়া আৰম্ভ হোৱা পৰিলক্ষিত হৈছে। ৰাজীৱ ভৱনৰ পৰা এই পৰ্যন্ত 15গৰাকীকৈ কংগ্ৰেছীয়ে নিজৰ নিজৰ আবেদন পত্ৰ গ্ৰহণ কৰিছে নিজ নিজ সমষ্টিৰ বাবে। আৰু এইবাৰ গুৱাহাটী সমষ্টিৰ বাবে ৰমেন বৰঠাকুৰ আৰু মীৰা বৰঠাকুৰে সংগ্ৰহ কৰিছে তেওঁলোকৰ আবেদন পত্ৰ। ৰমেন বৰঠাকুৰে দুটা সমষ্টিৰ বাবে সংগ্ৰহ কৰিছে আবেদন পত্ৰ। গুৱাহাটী আৰু দৰং ওদালগুৰি সমষ্টিৰ বাবে ৰমেন বৰঠাকুৰে সংগ্ৰহ কৰিছে আবেদন পত্ৰ। আৰু ইফালে ধুবুৰীৰ বাবে আবেদন পত্ৰ সংগ্ৰহ কৰিছে ৱাজেদ আলী চৌধুৰীয়ে। বৰপেটাৰ বাবে আবেদন পত্ৰ ললে দীপায়ন, অৰুণ তিৱাৰী আৰু প্ৰাণজিৎ দাসে। ৰাতুল কলিতায়েও বৰপেটাৰ বাবে ললে আবেদন পত্ৰ। মাধৱ ৰাজবংশীয়ে দৰং ওদালগুৰিৰ বাবে ললে আবেদন পত্ৰ। শিলচৰৰ বাবে আবেদন পত্ৰ সংগ্ৰহ কৰিছে সৌম্যকান্তি পুৰুষাস্থই। যোৰহাটৰ বাবে আবেদন পত্ৰ সংগ্ৰহ কৰিছে বনশ্ৰী গগৈয়ে। তেজপুৰৰ বাবে আবেদন পত্ৰ সংগ্ৰহ কৰিছে বেণুধৰ নাথে। আনহাতে কৰিমগঞ্জৰ বাবে সংগ্ৰহ কৰিছে আবেদন পত্ৰ কমল উদ্দিন চৌধুৰীয়ে, আৰু লক্ষীমপুৰৰ বাবে সংগ্ৰহ কৰিছে ৰঞ্জিত পেগু আৰু প্ৰহ্লাদ শৰ্মাই। উল্লেখ কৰিব পাৰি যে আবেদন মাচুল ধাৰ্য কৰা হৈছে 1,00,000 টকা। 1,00,000 টকাৰ বিনিময়ত 15গৰাকীকৈ কংগ্ৰেছে ইতিমধ্যেই ৰাজীৱ ভৱনৰ পৰা তেওঁলোকৰ আবেদন পত্ৰসমূহ সংগ্ৰহ কৰিছে। লক্ষণীয় হ'ব যে পৰৱৰ্তী সময়ত কোনে কোনে আবেদন পত্ৰ গ্ৰহণ কৰে, যিহেতু ইতিমধ্যেই পোহৰলৈ আহিছে যে চৰ্চালৈ আহিছে বহুকেইটা সমষ্টিৰ নাম, আৰু এই সমষ্টিসমূহত কংগ্ৰেছৰ বহুকেইগৰাকী হাই প্ৰফাইল নেতাই প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে। কিন্তু এতিয়ালৈকে তেওঁলোকে আবেদন পত্ৰসমূহ সংগ্ৰহ কৰা নাই।
আৰু উল্লেখ কৰিব পাৰি যে বহু চৰ্চিত নগাঁও আৰু কাজিৰঙা এই দুইটা সমষ্টিৰ বাবে কিন্তু এতিয়ালৈকে কোনেও আবেদন পত্র সংগ্ৰহ কৰা নাই এই দুইটা সমষ্টিৰ বাবে কংগ্ৰেছৰ ভিতৰচৰাতে দুটাকৈ মতত উপনীত হৈছিল কংগ্ৰেছীসকল কাক দিব কাক এৰিব তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছিল আৰু কংগ্ৰেছৰ ভিতৰচৰাতে বহু চৰ্চা চলি থকা বুলি পোহৰ দিছিল গতিকে কাজিৰঙা আৰু নগাঁও এই দুটা বহু চৰ্চিত সমষ্টিত কোনে কোনে প্ৰাৰ্থিত্ব পাব বা আবেদন পত্র সংগ্ৰহ কৰিব সেয়া নিশ্চয়কৈ লক্ষণীয় হ'ব আৰু এই কথাই बुलंद इरादों के सफर का सरताज हूँ मैं शहर से गांव तक सड़कों का मोहताज हूँ आ रहा हूँ मैं आसाम की सड़कों पर कुमार इंजीनियरिंग का नया ताज हूँ कमिंग सून कुमार इंजीनियरिंग वी अंडरस्टैंड योर नीड নন্দ বাবু সিংক পুনৰ এছ আই টিৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে তিনিদিনৰ এছ আই টিৰ জিম্মাত নন্দ বাবু সিং ৱাহিদা বেগমক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে দুয়োকে আজি হাজিৰ কৰোৱা হৈছিল আদালতত দুদিন এছ আই টিৰ জিম্মাত ৰখাৰ পিছত দুয়োকে আদালতত হাজিৰ কৰোৱা হয় বৃহস্পতিবাৰে এছ আই টিত হাজিৰ হ'ব নিতুমণি দাস ঋতুৰাজ দলে দুয়োজনে বক্ৰপথেৰে এ পি এছ চিৰ চাকৰি লোৱাৰ অভিযোগ আমি আকৌ এবাৰ চলাইছোঁ নন্দ বাবু সিংক পুনৰ এছ আই টিৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে তিনিদিনৰ এছ আই টিৰ জিম্মাত নন্দ বাবু সিং সমান্তৰালভাৱে ৱাহিদা বেগমকো ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে দুয়োকে আজি হাজিৰ কৰোৱা হৈছিল আদালতত দুদিন এছ আই টিৰ জিম্মাত ৰখাৰ পিছত দুয়োকে আদালতত হাজিৰ কৰোৱাৰ পাছত পুনৰ তেওঁলোকক এছ আই টিৰ জিম্মাত প্ৰেৰণ কৰা হৈছে বৃহস্পতিবাৰে এছ আই টিত হাজিৰ হ'ব নিতুমণি দাস আৰু ঋতুৰাজ দলে এই দুয়োজনৰ বিৰুদ্ধেও বক্ৰপথেৰে এ পি এছ চিৰ চাকৰি লোৱাৰ অভিযোগ আছে আৰু সময় হৈছে এতিয়াৰ বাতৰি পৰা বিদায় লোৱাৰ নমস্কাৰ।